মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম ক্লাছ ইলেভেনৰ গণিতৰ চেপ্টাৰ ফাইভ জটিল সংখ্যা আৰু দ্বিঘাত সমীকৰণৰ এক্সাৰচাইজ ফাইভ পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ ইলেভেন টুৱেলভ আৰু থাৰ্টিন গতিকে আশা দেৰি নকৰি পেলাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এক্সাৰচাইজ ফাইভ পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ ইলেভেনৰ পৰা থাৰ্টিনলৈ আমি কি কৰিব লাগে জটিল সংখ্যাবোৰৰ গুণাত্মক বিপৰীত উলিয়াব লাগে তাৰমানে গুণাত্মক বিপৰীত গুণাত্মক বিপৰীত মানে কি মাল্টিপ্লিকেটিভ ইনভাৰ্চ এতিয়া চোৱা কি কৈছে তলৰ ইলেভেন নম্বৰৰ পৰা থাৰ্টিন নম্বৰলৈ দিয়া জটিল সংখ্যাবোৰৰ গুণাত্মক বিপৰীত উলিওৱা এতিয়া কুৱেশ্যন নম্বৰ ইলেভেন দিছে ফ'ৰ মাইনাছ থ্ৰী আই হয়নে আই মানে কি আইটা এতিয়া চোৱা আমি এই কুৱেশ্যনটো কেনেকৈ কৰিম কুৱেশ্যন নম্বৰ ইলেভেনটো কি দিছে ফ'ৰ মাইনাছ থ্ৰী আয়তা হয়নে এতিয়া চোৱা আমাক প্ৰশ্নত কৈছে গুণাত্মক বিপৰীত উলিয়াবলৈ তাৰমানে মাল্টিপ্লিকেটিভ ইনভাৰ্চ উলিয়াবলৈ গতিকে এই কুৱেশ্যনটোতেই ইয়াৰ উত্তৰৰ কথা কৈ দিছে তাৰমানে কেনেকৈ আমি ইয়াৰ চলিউচনটো কৰিব লাগিব মাল্টিপ্লিকেটিভ ইনভাৰ্চ মাল্টিপ্লায়াৰ ওলোটাটো কি হ'ব তাৰমানে বিপৰীতটো কি হ'ব ডিভাইড গতিকে আমি ইয়াক কি কৰিব লাগিব ডিভাইড কৰিব লাগিব এতিয়া চোৱা ফ'ৰ মাইনাছ থ্ৰী আইতো এইটো এটা কি জটিল সংখ্যা হয় নহয় জটিল সংখ্যা কেয়াৰ বুজোৱা হয় জেড আখৰে বুজোৱা হয় গতিকে আমি ইয়াত জেদ ইজ ইকুৱেল ফ'ৰ মাইনাছ থ্ৰী আয়োটা আমি লিখিব পাৰিম এতিয়া চোৱা আমি কি লিখিলো জেদ ইজ ইকুৱেল ফ'ৰ মাইনাছ থ্ৰী আয়োটা কিয় লিখিছো যে ফ'ৰ মাইনাছ থ্ৰী আয়োটা জটিল সংখ্যা গতিকে জটিল সংখ্যাক আমি জেদ আখৰৰ দ্বাৰা ডিনোট কৰোঁ এতিয়া চোৱা ইয়াৰ গুণাত্মক বিপৰীত কি হ'ব মাল্টিপ্লাইৰ যিটো ওলোটা ওলোটাটো কি ডিভাইড গতিকে আমি কি কৰিব লাগিব ডিভাইড কৰিলে হ'ল এতিয়া চোৱা কেনেকৈ কৰিম ও বাই জেদ ইজ ইকুৱেল মাই থ্ৰী চোৱা মাল্টিপ্লাইৰ ওলোটাটো কি ডিভাইড গতিকে আমি ইয়াক ডিভাইড আৰ্থিত লিখিব লাগিব এতিয়া চোৱা এই যিটো শাৰীটো আছে আৰু এই শাৰীটো এইটো বেলেগ নেকি এইটো আৰু এইটো বেলেগ নহয় একেটাই চোৱা কেনেকৈ ইয়াক যদি আমি ক্ৰছ মাল্টিপ্লাই কৰোঁ চোৱা ওৱান বাই জেড ইজ ইকুৱেল ওৱান বাই ফ'ৰ মাইনাছ থ্ৰী আইটা এতিয়া চোৱা এক যদি আমি ক্ৰছ মাল্টিপ্লাই কৰোঁ তেতিয়াহ'লে কিব ওৱান ইন টু জেড ইজ ইকুৱেল জেড তাৰপিছত ওৱান ইন্টু ফ'ৰ ইজ ইকুৱেল ফ'ৰ মাইনাছ ওৱান ইন্টু থ্ৰী আইটা হয় নে নহয় এইটো সেয়া আছে তাৰমানে আগৰ শাৰীটো আমি পাইছোঁ হয় নে নহয় এতিয়া চোৱা ইয়াত তাৰমানে ডি নমিনেটৰত কি আছে ডি নমিনেটাৰত আইটা আছে আৰু আমি ডি নমিনেটাৰত কেতিয়াও কি ৰাখিব নোৱাৰিম আইটা ৰাখিব নোৱাৰিম গতিকে আমি ইয়াক কি কৰিব লাগিব ৰেচনেলাইজ কৰিব লাগিব এতিয়া চোৱা আমি ইয়াক কেনেকৈ ৰেচনেলাইজ কৰিম ইয়াত কি আছে ফ'ৰ মাইনাছ থ্ৰী আয়োটা আছে গতিকে আমি ইয়াক ৰেচনেলাইজ কৰিবলৈ হ'লে আমি কি কৰিব লাগিব ফ'ৰ প্লাছ থ্ৰী আয়োটা দি পেলাই পূৰণ কৰিব লাগিব চোৱা আমি এটা ফৰ্মুলা পাইছিলোঁ এ মাইনাছ বি হ'ল ইন টু এ প্লাছ বি ইজ ইকুৱেল টু এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ এই ফৰ্মুলাটো তাৰমানে আমি ইয়াত ব্যৱহাৰ কৰিম গতিকে ফ'ৰ মাইনাছ থ্ৰী আয়োটা আছে আমি কি কৰিম প্লাছৰ ফ'ৰ মাইনাছ থ্ৰী আয়োটা আমি মাল্টিপ্লাই কৰিম গতিকে চোৱা ওৱান বাই ফ'ৰ মাইনাছ থ্ৰী আয়োটা ইনটো কি হৈ যাব ফ'ৰ প্লাছ থ্ৰী আয়োটা ডিভাইডেড বাই ফ'ৰ প্লাছ থ্ৰী আয়োটা এতিয়া চোৱা এ মাইনাছ বি হল ইণ্টু এ প্লাছ বি কি হৈ যাব এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ এইটো ফৰ্মুলাত আমি লিখিব পাৰিম গতিকে এইটো ফৰ্মুলাত লিখি দিয়া কি যাব এ স্কুৱাৰ ইয়াৰ মান কিমান ফ'ৰ গতিকে কি হ'ব ফ'ৰ স্কুৱাৰ মাইনা হ'ল ইয়াত ওৱান ইন্টু ফ'ৰ ইজকুৱেল কিমান হ'ব ফ'ৰ প্লাছ ওৱান ইনটু থ্ৰী আইট ইজকুৱেল থ্ৰী আইটা এতিয়া চোৱা ফ'ৰ স্কুৱাৰ ফ'ৰ স্কুৱাৰ মানে কিমান ফ'ৰ কেইটা পূৰণ দুটা ফ'ৰ ফ'ৰ স্কুৱাৰ মানে কি ফ'ৰ ইনটো ফ'ৰ ফ'ৰ কেইটা পূৰণ দুটা গতিকে কিমান হ'ব ছিক্সটিন তাৰপিছত থ্ৰী স্কুৱাৰ কিমান হ'ব নাইন তাৰ লগত কি আছে আই স্কুৱাৰ ওপৰত ফ'ৰ প্লাছ থ্ৰী আইটা এতিয়া চোৱা আই স্কুৱাৰৰ মান আমি জানো আই স্কুৱাৰৰ মান কিমান মাইনাছ ওৱান গতিকে আই স্কুৱাৰ মান তুমি বঢ়াই দিয়া ফ'ৰ প্লাছ থ্ৰী আইটা ডিভাইডেড বাইদেউ কৰি দিয়া কিমান হ'ব প্লাছ থ্ৰী ডিভাইডেড বাইছ নাইন ইনটু ওৱান হৈ গ'ল কিমান নাইন আৰু মাইনাছ মাইনা প্লাছ ফ'ৰ প্লাছ থ্ৰী আইটা ডিভাইডেড বাই কি হৈ যাব ছিক্সটিন প্লাছ নাইন ইজু কিমান টুৱেণ্টি ফাইভ এতিয়া চোৱা ফ'ৰ প্লাছ থ্ৰী আউটাৰ ডিভাইডেড বাই টুৱেণ্টি ফাইভ এতিয়া এইটোক আমি কি কৰিব লাগিব ভাঙি পেলাই লিখিব লাগিব চোৱা ইয়াক আমি এনেকৈ লিখিব পাৰিমনে ফ'ৰ বাই টুৱেণ্টি ফাইভ প্লাছ থ্ৰী আউটাৰ ডিভাইডেড বাই টুৱেণ্টি ফাইভ ইয়াক আমি কি কৰিছোঁ ভাঙি পেলাই এইটো আৰ্শিত লিখিছোঁ আমি ইয়াক ভাঙি পেলাই এনেকুৱাকৈ লিখিব পাৰিম নিশ্চয় গতিকে এইখিনি হ'ল কুৱেশ্যন নম্বৰ ইলেভেনৰ চলিউচন তাৰপিছত আমি চাম কুৱেশ্যন নম্বৰ টুৱেলভটো এতিয়া চোৱা কুৱেশ্যন নম্বৰ টুৱেলভত আমাক কি দিছে ৰুট ফাইভ প্লাছ থ্ৰী আয়োটা এইটো এটা কি সংখ্যা জটিল সংখ্যা গতিকে জটিল সংখ্যাক আমি কিহেৰে বুজাওঁ জেদ আখৰৰ দ্বাৰা গতিকে আমি লিখিম জেড ইজ ইকুৱেল ৰুট ফাইভ প্লাছ থ্ৰী আয়োটা ইয়াক আমি কি কৰিব লাগে গুণাত্মক বিপৰীত গুণাত্মক বিপৰীত মানে হ'ল মাল্টিপ্লিকেটিভ ইনভাৰ্চ মাল্টিপ্লাইৰ বিপৰীত কি হ'ব ডিভাইড গতিকে কুৱেশ্যন নম্বৰ ইলেভেনৰ নিচিনা ইয়াতো আমি কি কৰিম ডিভাইড কৰিম কেনেকে লিখিম আমি ওৱান বাই জেড ইজ ইকুৱেল ওৱান বাই ৰুট ফাইভ প্লাছ থ্ৰী আইটা তেনেকুৱাকে আমি লিখিম কুৱেশ্যন নম্বৰ ইলেভেনৰ নিচিনা ইয়াত চোৱা কি আছে ডি নমিনেটৰত কি আছে আয়তা আছে আৰু আমি ডি নমিটৰত কেতিয়াও কি ৰাখিব নোৱাৰিম আয়োটা ৰাখিব নোৱাৰিম গতিকে এই আয়োটা উঠাবলৈ হ'লে আমি কি কৰিব লাগিব মিনিটৰটো আমি ৰেচনেলাইজ কৰিব লাগিব গতিকে আগ এতিয়া তুমি কি কৰা ৰেচনেলাইজ কৰা তাৰমানে আমি কি কৰিব লাগিব মাইনাছ পূৰণ কৰিব লাগিব ৰুট ফাইভ মাইনাছ থ্ৰী আয়টো আমি মাল্টিপ্লাই কৰিব লাগিব তেতিয়াহ'লে আমি কি পাই যাম যে এ প্লাছ বি মাইনাছ বিল কিছ বিৰ গতিকে আমি এই ফৰ্মুল কি কৰিম আমি ৰুট ফাইভ মাইনাছ থ্ৰী আইটা আমি মাল্টিপ্লাই কৰিম কি কৰিবৰ কাৰণে ৰেচনেলাইজ কৰিবৰ কাৰণে এতিয়া চোৱা কি হৈ যাব এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ চোৱা এ প্লাছ বিলটো এ মাইনাছ বিজিকেলিক স্কুৱাৰ মাইনাছ বি স্কুৱাৰ এতিয়া চোৱা এয়াৰ মান কিমান আছে ৰুট ফাইভ আছে গতিকে ৰুট ফাইভ হ'ল স্কুৱাৰ মাইনাছ থ্ৰী আই হোল স্কুৱাৰ ওপৰত কি হৈ যাব ৰুট ফাইভ মাইনাছ থ্ৰী আই ওটা এতিয়া চোৱা মানে কি অনলি ফাইভ চোৱা মানে কি ৰুট ফাইভ কেইটা পূৰণ দুটা পূৰণ আৰু ৰুট ফাইভ যদি আমি দুটা পূৰণ কৰোঁ তেতিয়াহ'লে কি হৈ যায় ফাইভ হৈ যায় তাৰমানে স্কুৱাৰে আৰু কি হৈ যায় কেঞ্চেল হৈ যায় গতিকে কি পালো আমি ফাইভ মাইনাছ থ্ৰী স্কুৱাৰ থ্ৰী স্কুৱাৰ মানে কিমান নাইন থ্ৰী স্কুৱাৰ মানে হ'ল নাইন আৰু আই স্কুৱাৰ আই স্কুৱাৰ মান আমি কিমান জানো আই স্কুৱাৰ মান হ'ল মাইনাছ ওৱান গতিকে আমি ইয়াত আই স্কুৱাৰ মান কিমান লিখিছোঁ মাইনাছ ওৱান ওপৰত কি হ'ব ৰুট ফাইভ মাইনাছ থ্ৰী আইটা এতিয়া চোৱা কি আছে ফাইভ মাইনাছে মাইনাছে কি হ'ব প্লাছ নাইন ইনটু ওৱান এজি গ'ল কিমান নাইন ওপৰত ফাইভ মাইনাছ থ্ৰী আইটা এতিয়া চোৱা ফাইভ প্লাছ নাইন ইজিকেল কিমান ফৰ্টিন থ্ৰী আইটা ইজিকুৱেল ফৰ্টিন এতিয়া চোৱা ইয়াক আমি কেনেকৈ লিখিব পাৰোঁ ভাঙি পেলাই লিখিব পাৰোঁ গতিকে ভাঙি পেলাই লিখিলে কি হৈ যাব ফাইভ ডিভাইডেড বাই ফ'ৰটিন মাইনাছ থ্ৰী ডিভাইডেড বাই ফৰটিন আমি ইয়াক এনেকুৱাকে লিখিব পাৰিম গতিকে এইখিনি আছিলে কুৱেশ্যন নম্বৰ টুৱেলভৰ চলিউচন কুৱেশ্যন নম্বৰ থাৰ্টিনত আমাক দিছে মাইনাছ আইটা এতিয়া চোৱা এইটো এটা কি সংখ্যা জটিল সংখ্যা আৰু আমি জটিল সংখ্যা কিহেৰে বুজাওঁ জেড আখৰৰ দ্বাৰা গতিকে জেড ই যুগেল কি লিখি মাইনাছ আইটা এতিয়া চোৱা ইয়াক আমি কি কৰিম মাল্টিপ্লিকেটিভ ইনভাৰ্চ কৰিম গুণাত্মক বিপৰীত ওৱান বাই মাইনাছ আইটা এতিয়া আমি ডি নমিটাৰত কেতিয়াও কি ৰাখিব নোৱাৰিম আয়োটা ৰাখিব নোৱাৰিম গতিকে তাৰ কাৰণে আমি কি কৰিব লাগিব ৰেচনেলাইজ কৰিব লাগিব এতিয়া কি আছে আয়োটা গতিকে আমি কি পূৰণ কৰিব লাগিব আইটাই পূৰণ কৰিব লাগিব এতিয়া চোৱা কি হৈ আছে আইটা ইনটু আইল কি আইটা শিকাই যাব আই স্কুৱাৰ মান কিমান গতিকে মাইনাছ ওৱান তুমি বসাই দিয়া মাইনাছ ওৱান এতিয়া মাইনাছৰ মানে শিকাই যাব প্লাছ গতিকে আই ডিভাইডেড বাই ওৱান এতিয়া ওৱান আয়তকে বাৰ যাব আই এবাৰ যাব পাই গ'ল আমি এইটো কেনেকৈ জিৰ' প্লাছ আয়তা এইটো ইমাজিনেৰী পাৰ্ট আৰু জিৰ'টো হ'ল ৰিয়েল পাৰ্ট ৰিয়েল পাৰ্টৰ মান নাই গতিকে আমি কি লিখিছো জিৰো বুলি লিখিছো গতিকে এইখিনি আছিলে কুৱেশ্যন নম্বৰ থাৰ্টিনৰ চলিচন গতিকে আজিৰ ভিডিঅ'টো ইমানেই যদি তোমালোকৰ এই ভিডিঅ'টো চাই পেলাই ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিবা কমেণ্ট কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা